হেল্ল' এভৰিৱান, মই অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলোৰে ভালে, মোৰ বাৰু ভালে। আজি ভাবিছোঁ আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহোঁ, কঁঠাল শাকৰ ৰেচিপি। সকলোৱে জানে বাৰু, তথাপিও মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু লাইক কমেণ্ট কৰিব। আৰু যিসকল নতুন দৰ্শকে মোৰ চেনেলটো চাই আছে, তেওঁলোকক প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যেন। ঠিক আছে, তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিবলৈ। ইয়াৰ পিঁয়াজ দুটা, ৰচুন এটা লৈছোঁ গুচাই ল'বলৈ, এতিয়া কাটি ল'লোঁ পিঁয়াজ তিনিটা। আৰু এইফালে নহৰু, জলকীয়া এটা, এইফালে জুইতে বনাম আৰু। জুই জ্বলাই ল'লোঁ। এইফালে মায়ে কঁঠাল কাটি দিছে, মই নাজানো কাটিবলৈ, সেইটো কাৰণে মায়ে ধুনীয়াকৈ কাটি দিছে। এইফালে মছলাখিনি মিলাই লৈছোঁ, ইয়াতে দিছোঁ বাতি এটাত হালধি গুড়া। তাৰপিছত দিছোঁ এয়া জলকীয়া গুড়ি, ৰেড চিলি পাউডাৰ। তাৰপিছত এয়া মছলা দি দিছোঁ, জিৰা গুড়া, ধনিয়া গুড়া চব মিক্স কৰি থৈ দিওঁ। তাৰপৰা ইয়াতে মই নিমখো এড কৰি দিছোঁ, পিছত আকৌ প্ৰয়োজন হ'লে দি দিম বাৰু। তেজ চামুচ দি দিছোঁ ইয়াতে। তাৰপিছত এইখিনি ধুনীয়াকৈ মিলাই লৈ ইয়াতে অকণমান পানী দি দিব লাগিব। হালধি অলপ কম হৈছিলে আৰু অলপ দি দিলোঁ। এয়া এতিয়া অলপ পানী মিক্স কৰি লওঁ, তেতিয়া মানে ধুনীয়াকৈ পেষ্ট হৈ যাব। এয়া ধুনীয়াকৈ মিলাই লৈছোঁ। এয়া এতিয়া কেৰাহীত তেল দিয়া হ'ল, পিঁয়াজ ৰঙচুৱা হোৱালৈকে ভাজি লওঁ। সেইটো সময়তে মানে খন চেং উঠি গ'ল, সেইটো কাৰণে মায়ে বনাই দিলে। আৰু এতিয়া পিঁয়াজখিনি ভাজি আছোঁ, এই মছলা পেষ্টটো দি দিয়া হ'ল ধুনীয়াকৈ। এইখিনি এতিয়া অকণমান ইয়াৰ কেঁচা গোন্ধটো নোযোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া ধুনীয়াকৈ লৰাই দিয়া হৈছে। এতিয়া ৰঙচুৱা হৈ গ'ল, এতিয়া ইয়াতে কঁঠালখিনি দি দিছোঁ। কঁঠালৰ মুচিৰ পৰাও খায়, আমি এনেকুৱাটোৰ পৰাও খাওঁ। কঁঠালটো বুঢ়াই হ'ল, পকিবলৈ হৈছেগৈ আৰু, তথাপি এনেকুৱাটো খাই ভালেই লাগে, খাই খাব পাৰে আপোনালোকে। কেৰাহীখনে সৰুৱে হৈ গৈছেগৈ। ধুনীয়াকৈ গোটেইখিনি লৰাই দিছোঁ, গোটেইখিনি এতিয়া মছলাখিনি লাগি যোৱাকৈ ধুনীয়াকৈ লৰাই দিব লাগিব। আধা সিজা হৈছেগৈ আৰু, আধা সিজা হোৱাৰ পিছত এটা গৰম পানী ব্যৱহাৰ কৰিব লাগিব, তেতিয়া ভাল লাগে আৰু লগা লগ, তেতিয়া বুটল হৈ যায় কঁঠালৰ শাকটো। তেনেদৰে আপোনালোকে এবাৰ বনাই খাইছে, বৰ ভাল লাগে আমাৰ কঁঠাল শাক। সকলোৱে জানে বাৰু, তথাপিও মইনো কেনেকৈ মই তাকে দেখাবলৈ চেষ্টা কৰিলোঁ।